আলফা সদস্য যথেষ্ট ত্যাগ স্বীকাৰ কৰা মানুহ আছে যতে প্ৰশাসনিক ট্ৰেনিং লৰা আছে তেওঁলোকে আজি দুবেলা দুমিঠিৰ কাৰণে চিন্তা কৰিব লগা হৈছে যে সার্বভৌমত্বক লৈ যদি আমি বহি থাকো মানে মই এটা ভাল গতি পাব যে মই দেখা পোৱা নাই নেমু খেতি কৰি এটা পৰিয়াল চলিব পাৰিনে একদম আৰামত পাৰি যদি মধ্যভোগী নাথাকে আমাৰ ইয়াতে যদি তেওঁলোকে কিনি নিনিয়ে আমি কম দামত হলে বিক্ৰী কৰিবলৈ কিনি নিনিলে আমাৰ বজাৰ নাপাও নমস্কাৰ ND24 বিশেষ অনুষ্ঠান এপলকলৈ স্বাগতম মই নীলুৎপল ৰায়চৌধুৰী মোৰ হাতত দুটা নেমু দেখিবলৈ পাইছে আজি আমি নেমুক লৈ অনুষ্ঠান কৰিম আপুনি চাগে ভাবিছে যে নেমুক লৈ কি অনুষ্ঠান হ'ব পাৰে নেমু সকলোৱে চিনি পায় নেমু সকলোৰে পৰিচিত কিন্তু নেমুক লৈ কি অনুষ্ঠান হ'ব পাৰে হয় আপুনি ঠিকেই ভাবিছে কিন্তু এই জি দুটা নেমু মোৰ হাতত দেখিছে এই নেমু দুটা হৈছে এই যিখন বিশাল নেমুৰ বাগান দেখিবলৈ পাইছে এই বাগানখনত উৎপাদিত আৰু এই নেমু উৎপাদনৰ আৰত এই বাগানখন প্ৰতিষ্ঠাৰ আৰত জড়িত হৈ আছে এক বিশেষ সংগ্ৰামৰ কাহিনী আমি আপোনালোকক হেয়া দেখুৱাম লগতে নেমু খেতিৰে কি ধৰণে আদৰ্শ দাঙি ধৰিছে হেয়া আমি দেখুৱাম দহ বিঘা মাটিৰ এখন বিশাল নেমু বাগানত মই বৰ্তমান উপস্থিত আছো এই বিশাল নেমু বাগানখন স্থাপন কৰিছে এজন সশস্ত্ৰ বিদ্ৰোহীয়ে কিন্তু এতিয়া তেওঁ সশস্ত্ৰ বিদ্ৰোহী নহয় তেওঁ প্ৰাক্তন বিদ্ৰোহী বিদ্ৰোহৰ পন্থা এৰি এই ধৰণে হাতে কামে লাগি খেতিত ধৰি অসমীয়া সমাজখনক আগুৱাই নিয়াৰ বাবে তেওঁ পণ লৈছে ৰকেট লঞ্চাৰ AK-47 এৰি কিয় নেমু হাতত তুলি ললে এজন প্ৰাক্তন বিদ্ৰোহী তাকে আমি আজি আপোনালোকক দেখুৱাম তেওঁ হৈছে বিশ্বজিত কলিতা আমি উপস্থিত আছো বাক্সা জিলাৰ আনন্দবজাৰ অঞ্চলত এই আনন্দবজাৰ অঞ্চলৰে এগৰাকী ব্যক্তি বিশ্বজিত কলিতা এটা সময় তেওঁ সশস্ত্ৰ পন্থা বাছি লৈছিল সোণৰ অসম গঢ়াৰ স্বাৰ্থত কিন্তু আজি AK-47 ৰকেট লঞ্চাৰ এইবোৰৰে সোণৰ অসম গঢ়াৰ সপোন তেওঁ পৰিত্যাগ কৰি নেমু বাছি লৈছে অসমখনক সোণৰ কৰি তোলাত তেওঁৰ সৈতে আমি কথা পাতিম কিয় তেওঁ AK-47 এৰি ৰকেট লঞ্চাৰ এৰি আজি নেমু বাছি লৈছে অসমখনক সোণৰ কৰিবলৈ আমি অনুষ্ঠানৰ জৰিয়তে আপোনালোকক চিনাকি কৰি দিবলৈ ওলাইছো নেমু খেতিৰ আদৰ্শ দেখুৱা প্ৰাক্তন বিদ্ৰোহী বিশ্বজিত কলিতাক আপোনাক স্বাগতম জনাইছো অনুষ্ঠান এপলকলৈ নমস্কাৰ আপোনালোকৰ জৰিয়তে মই অসমবাসীক মোৰ ফালৰ পৰা শুভেচ্ছা আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছো আপোনাৰ যিখন নেমু বাগান ইতিমধ্যে চৰ্চিত হৈছে এই নেমু বাগানখন কাৰণ মানুহৰ ঘৰত এজোপা দুজোপা নেমু থাকে এডাল বা দুডাল নেমু গছ থাকে ঘৰুৱা ভাৱে তেওঁলোকে নেমু ব্যৱহাৰ কৰিবলৈ কিন্তু আপোনাৰ ইয়াত এখন বৃহৎ বাগান 10 বিঘা ভূমিত আপুনি এখন বাগান স্থাপন কৰিছে কেৱল এইখন বাগানই নহয় বিশ্বজিত কলিতাৰ আন স্থানতো আৰু বহুত বৃহৎ বৃহৎ বাগান আছে নেমুৰ নেমু খেতিৰে তেওঁ আদৰ্শ দাঙি ধৰিছে নেমু খেতিৰে তেওঁ স্বাৱলম্বিতাৰ পথ অৱলম্বন কৰি যুৱ প্ৰজন্মক তেওঁ উৎসাহিত কৰিছে খেতিৰ জৰিয়তে জীৱন নিৰ্বাহ কৰিবলৈ আপুনি আগতে আলফা সংগঠনত জড়িত হৈ আছিল এটা সশস্ত্ৰ বিদ্ৰোহী সংগঠন অসমৰ যেটো সংগঠন সকলোৱে জানে সেই সংগঠনত থাকি আপুনি সশস্ত্ৰ পন্থা বাদ দি হঠাৎ আপুনি নেমু খেতিলৈ আহিল অৰ্থাৎ খেতিয়ক হিচাপে নিজক আপুনি পৰিচয় দিলে আমি সেই কাহিনী পাতিম কিয় আপুনি আলফালৈ যাবলগীয়া হৈছিল কিয় আলফা ত্যাগ কৰিলে কিয় খেতি কৰিলে সেই আমি কিছু সময় পাছত আপোনাৰ পৰা জানিম লগতে আলফা সম্পৰ্কীয় কথা আমি আপোনাৰ পৰা জনাৰ চেষ্টা কৰিম তাৰ পূৰ্বে জানিব বিচাৰিছো 10 বিঘা মাটিত আপুনি এই নেমু বাগান লগাইছে নেমু খেতি আপুনি কৰিছে ইয়াত যদি ক'ব সম্ভৱ যদি হয় কিমান জোপা নেমু গছ আছে আপোনাৰ বাগানখনত ইয়াত মোৰ 3 ঘৰ ওপৰত আছে আৰু মোৰ এখন যি বাগান আছে তাত 665 ডাল আছে ইয়াতে 365 ডাল মানে আছে গছ এতিয়া বৰ্তমান নেমুৰ 365 জোপা গছ আপোনাৰ এই 10 বিঘা ভূমিৰ বাগানখনত আছে আপুনি ইয়াত জিমান সমূহ নেমু উৎপাদন হয় মাহত হিসাব কৰে নে বছৰ হিসাব কৰে আমি বছৰীয়া হিসাব কৰো হয় হয় যদি বছৰীয়া হিসাব কৰে বছৰত এই 300 জোপা 365 জোপা নহয় জানো 365 জোপা নেমু গছৰ পৰা কিমান নেমু উৎপাদন হয় বছৰি বছৰি আমি দুখন বাগান এখন হিখন মিলাই বেচো গতিকে দুখৰ পৰা 250 কুইণ্টল আমি বিক্ৰী কৰোঁ 250 কুইণ্টল বিক্ৰী কৰোঁ বছৰি 250 কুইণ্টল বিক্ৰী হৈ যায় যেহেতু আলফাৰ সৈতে জড়িত হৈ আছিল সহস্ত্ৰ বিদ্ৰোহী আছিল এটা সময়ত AK47 হাতত লৈছিল এটা সময়ত পিস্তল হাতত লৈছিল এটা সময়ত গোলাবাৰুদ হাতত লৈছিল কিন্তু আজি হাতত এওৰ নেমু আছে গোলাবাৰুদ নাই পিস্তল নাই AK47 নাই হে কাহিনী আমি পাতিম কিয় তেওঁ যাবলগিয়া হৈছিল তাত গৈ তেওঁ কি পালে কি নাপালে তাৰ পূৰ্বে আমি দেখুৱাই লব বিচাৰিছো এই বাগানখনৰ কিছু দৃশ্য লমালমে লাগি থকা নেমুৰ গছ এইখনে হৈছে বিশ্বজিত কলিতাৰ নেমুৰ বাগান এখন বৃহৎ বাগান এই ধৰণৰ বাগান মই সাধাৰণতে খুব কম দেখিছো মই পুনৰ কৈছো এজোপা দুজোপা তিনিজোপা চাৰিজোপা নেমু সাধাৰণতে কোনো লোকৰ ঘৰত দেখিবলৈ পোৱা যায় কিন্তু নেমুৰ বাগান বুলি ক'লে সাধাৰণতে খুব কম চাহ বাগান আছে ধানৰ খেতি আছে তামুলৰ বাগান আছে কলৰ বাগান আছে কিন্তু নেমুৰ বাগান খুব কমকৈ দেখিবলৈ পোৱা যায় যদিও নেমু খেতি কৰা হয় কেমেৰাত থকা অমিতা দেখুৱাইছে এই সমূহ হৈছে নেমু গছ जी 10 বিঘা ভূমিৰ এই নেমু বাগানখন আমি উপস্থিত আছো ইয়াত 365 জোপা নেমু গছ আছে এনেকুৱা আৰু কেবাখনো বাগান আছে বিশ্বজিত কলিতাৰ যি সমূহ বাগানৰ পৰা বছৰি 200 পৰা 250 কুইণ্টল নেমু উৎপাদন কৰা হয় আৰু বজাৰত বিক্ৰীৰ বাবে লৈ যোৱা হয় ইয়াৰ পৰা নেমু আমি দেখুৱাই আছো বিশ্বজিত কলিতাৰ নেমুৰ বাগান ইতিমধ্যে আপুনি ক'লে আমাক যে আপোনাৰ কিমান বিঘা ভূমিত নেমুৰ খেতি আপুনি কৰিছে কিমান কুইণ্টল আপুনি উৎপাদন কৰে ইয়াৰ পৰা এটা কথাটো হ'ল নেমু খেতি কৰি এটা পৰিয়াল চলিব পাৰিনে একদম আৰামত পাৰি কিন্তু কথা হ'ল কি বজাৰখন পাব লাগে মানে নেমু আমাৰ যিখিনি প্ৰডাকচন হয় বৰ্তমান আমাৰ কৃষকসকলে বজাৰখন উপযুক্ত বজাৰখন নাপায় যাৰ ফলত পৰিয়ালটো চলাৰ কাৰণে অসুবিধা হয় কিন্তু যদি আমাৰ খেতিয়কৰখিনি যিখিনি আমি আমাৰ এই অঞ্চলত নেমু প্ৰডাক্ট হয় এই প্ৰডাক্ট নেমুখিনি যদি আমি উপযুক্তভাৱে এখন বজাৰ পাওঁ তেলে চলাৰ কাৰণে নহয় মানে এটি পৰিয়াল মানে চলি তেওঁলোকে ৰাহি কৰিব পাৰে টকা ৰাহি কৰিব পাৰিব তাৰ বাবে এখন উপযুক্ত বজাৰ লাগে আমি বজাৰৰ কথাখিনি পাতিম এতিয়া আপুনি যেতে এগৰাকী নেমু খেতিয়ক হিচাপে পৰিচয় দিছে আগৰ যে সহস্ত্ৰ বিদ্ৰোহী আলফা সদস্য হিচাপে পৰিচয় আছিল সেই পৰিচয় আপোনাৰ এতিয়া নাই আপুনি এতিয়া এগৰাকী আদৰ্শ নেমু খেতিয়ক আপোনাৰ পৰিয়ালটো চলিছে নাই নেমু খেতি আৰামত মোৰ চলি আছে আপুনি নেমু খেতি কৰি সুখী মই নেমু খেতি কৰি সুখী যি নেমু হয়তো বহুতে নাভাবে যে নেমু খেতি কৰি এটা পৰিয়াল চলাব পাৰি সচ্ছল জীৱন এটা যাপন কৰিব পাৰি বুলি নাভাবে তেওঁলোকৰ বাবে আদৰ্শ হৈছে এগৰাকী বিশ্বজিত কলিতা তেওঁ হাতত নেমু দেখিবলৈ পাইছে এই নেমু খেতি কৰিয়েই তেওঁ নিজৰ পৰিয়ালটো পোহপাল দিছে তেওঁ নিজে কৈছে ইতিমধ্যে যে 2 পৰা 2.5 লাখ টকা তেওঁ বছৰি ইনকাম কৰে নেমু খেতিৰ জৰিয়তে গাঁৱতেই থাকি এতিয়া বজাৰৰ কথা যেটো ওলাইছে এখন উপযুক্ত বজাৰ পালে নেমু খেতিৰে সচ্ছল জীৱন যাপন কৰিব পাৰি আপোনাৰ নেমু সমূহ কোন বজাৰলৈ যায় কোনখন বজাৰলৈ প্ৰধানত যায় আমাৰ নেমুসমূহ প্ৰধানত আনন্দবজাৰত উঠে আমাৰ যিখন ওচৰ বজাৰ এই নেমুখিনি আমাৰ আনন্দবজাৰত উঠে ইয়াতে এছাম মধ্যভোগী অৰ্থাৎ বেপাৰী কিছুমানে কিনি লৈ গুৱাহাটী লৈ যায় শিলং লৈ যায় যেটো মানে নেমু আপোনাৰ গুৱাহাটীত 10 টকাত দুটা নেমু পায় তেতিয়া আমাৰ ইয়াতে মানে আপোনাৰ 1 টকাত মানে 10টা পায় এনেখন সময় হয় মানে আপুনি এই নেমু এটাত বিক্ৰী কৰে 1 টকা কৰি এটাত বিক্ৰী কৰি 1 টকা কৰি আনন্দবজাৰ আৰু এই নেমুটোৱে গুৱাহাটীত গৈ হৈ গৈ এটাত 5 টকা অৰ্থাৎ মধ্যভোগীয়া 4 টকা লাভ ইয়াৰ পৰা লয় আপুনি খেতি কৰিলে আপুনি কষ্ট কৰিলে আপুনি 1 টকা পালে মধ্যভোগীয়া 4 টকা পালে আৰু গ্ৰাহকে 5 টকাত কিনিব লগিয়া হ'ল নহয় জানো এও খেতিয়ক এও ডাইৰেক্ট মানুহ এও খেতি কৰে এও খেতি কৰাৰ ফলত এই নেমু উৎপাদন হয় এই নেমু এও বিক্ৰী কৰে বজাৰ 1 টকাত আৰু আমি এই নেমু কিনি খাওঁ এটাত 5 টকা কৈ অৰ্থাৎ লাভ কাৰ হ'ল চাওক ইয়াত লাভ লৈছে মধ্যভোগীয়ে এই ক্ষেত্ৰত যদি কবলৈ যোৱা হয় মধ্যভোগী যদি নাথাকে আপুনি পাবনে বজাৰখন নাপাওঁ আমি যদি মধ্যভোগী নাথাকে আমাৰ ইয়াতে যদি তেওঁলোকে কিনি নিনিয়ে আমি কম দামত হ'লে বিক্ৰী কৰিব লাগে কিনি নিনিলে আমাৰ বজাৰ নাপাওঁ কাৰণ কিয় আমি 100 বস্তা যদি আমাৰ গোটেই নেমু 2-3খন বাগানত হয় তে আমি গুৱাহাটীত নি বিক্ৰী কৰা দিগদাৰ হয় তাত আমি বিক্ৰী কৰিব লাগিলে সমস্যা এটা আহে দৰ্শক আমি পুনৰ উভতি আহিছো অনুষ্ঠান এপলকলৈ। আজি আমি অনুষ্ঠান কৰি আছো বাক্সা জিলাৰ আনন্দবজাৰত এখন নেমু বাগানৰ মাজৰ পৰা কৰিছো অনুষ্ঠান, যিখন নেমু বাগান স্থাপন কৰিছে এগৰাকী এসময়ৰ দুৰ্ধৰ্ষ সশস্ত্ৰ বিদ্ৰোহীয়ে, বিশ্বজিত কলিতা। আমি আপোনাৰ নেমু বাগানৰ জৰিয়তে নেমু দেখুৱাইছোঁ দৰ্শকসকলক। গতিকে নেমুৰ বাগানৰ খেতি কৰি, অৰ্থাৎ নেমুৰ খেতি কৰি এটা পৰিয়াল চলিব পাৰিনে নাই, কি ধৰণে সচ্ছল জীৱন যাপন কৰিব পাৰি, স্বাৱলম্বী হ'ব পাৰি না, সকলো আপোনাৰ জৰিয়তে জনোৱাৰ চেষ্টা কৰিছোঁ অনুষ্ঠানৰ জৰিয়তে। আমি যিহেতু ইতিমধ্যে কৈছোঁ এই অনুষ্ঠানত যে আপুনি এগৰাকী সশস্ত্ৰ বিদ্ৰোহী আছিল এটা সময়ত। এটা সময়ত আপুনি হাতত AK-47 তুলি লৈছিল, এটা সময়ত আপুনি হাতত মৰ্টাৰ তুলি লৈছিল, ৰকেট লঞ্চাৰ তুলি লৈছিল, কিন্তু আজি আপোনাৰ হাতত নেমু আছে। আজি নেমু খেতিৰে আপুনি স্বাৱলম্বী। এটা সময়ত আপুনি সোণৰ অসম গঢ়াৰ সপোন দেখি হাতত গুলী বাৰুদ বন্দুক তুলি লৈছিল, আজিও আপুনি নিশ্চয় সোণৰ অসম গঢ়াৰ সপোন দেখে, কিন্তু আজি আপোনাৰ হাতত নেমু আছে। আপুনি আলফালৈ কিয় গৈছিল? আলফালৈ গৈছিলোঁ মানে যেতিয়া আমি মানে আলফাৰ সময়খিনিত 93 মানত 93 মানত যেতিয়া আলফা আমাৰ আছিল, আমাৰ এইটো অঞ্চলত মুক্তাঞ্চল হিচাপেই আছিল ধৰক, তেতিয়া যিখিনি আদৰ্শ, লক্ষ্য, উদ্দেশ্য এইখিনি আমি মানে মোৰ অলপ আকৃষ্ট হৈছিলোঁ, ভাল পাইছিলোঁ তেওঁলোকক, লক্ষ্য উদ্দেশ্যখিনি ভাল পাইছিলোঁ। তাৰ বাবে তেওঁলোকৰ লগত মই অভাৰগাঁৱত কাম কৰি দিছিলোঁ। অভাৰগাঁৱত কাম, কলেজত পঢ়ি থকা সময়খিনি তেওঁলোকৰ লগত অলপ জড়িত হৈ থাকোঁ। তাৰপিছতে তেওঁলোকৰ লগত মই অলপমান ইফালে সিফালেকৈ অভাৰগাঁৱত কাম কৰি দিওঁ। যিখিনি নেতৃস্থানীয় লোক মানে তেতিয়া তেওঁলোকে অলপ বিচাৰে কিছু এক্টিভ মানুহক, মানে গতিকে সেই সময়ৰ পৰা মই অলপমান তেওঁলোকৰ যিটো লক্ষ্য উদ্দেশ্য, আজি যেনেকৈ আমাৰ ল'ৰা ছোৱালী মানে এনেই ধৰক বহি থাকে বা এনেই, জানিব বিচাৰিছোঁ যে আপুনি যিটো লক্ষ্য উদ্দেশ্য আছিল আলফাৰ এটা সময়ত, এতিয়াও নিশ্চয় তেওঁলোকৰ সংবিধান একেই আছে, একেই লক্ষ্য উদ্দেশ্য আছে, কিন্তু আপুনি যেতিয়া সংগঠনটোৰ হৈ কাম কৰিছিল, আপুনি যেতিয়া বিভিন্ন ঠাই ঘূৰি ফুৰিছিল সংগঠনটোৰ হকে, যেতিয়া সাংগঠনিক কাম কাজত আপুনি লিপ্ত হৈছিল সেই সময়ত, তেতিয়া আপুনি কি কি আদৰ্শ দেখিবলৈ পাইছিল সংগঠনটোত? যেতিয়া ধৰক আজি যেনেকৈ আমাৰ গুটকা, মদ পানী খাই বা এনেই ল'ৰা বেকাৰ বহি সময় কাটাইছিল, তেতিয়া সময়খিনিত এই মদ পানী খোৱাটোৰ পৰা, গুটকা খোৱাৰ পৰা মানে আদি ইত্যাদিৰ পৰা তেওঁলোকে বিৰত আছিল আমাৰ এইটো অঞ্চলত। আৰু চুট ডাকাইত, যিটো আমাৰ চুট ডাকাইত হৈছিল, ইয়াৰ পৰা বিৰত হৈছিল, কিন্তু তেওঁলোকৰ লক্ষ্য উদ্দেশ্যটো আছিলে যে আমি মানে সাৰ্বভৌমত্বৰ এখন মানে অসম গঢ়িম, আৰু সাৰ্বভৌমত্ব অসমৰ কাৰণে আমি যিখিনি অসমত আমাক লাগে সেইখিনি আমাৰ আছিলে। কিন্তু কথা হ'ল কি, আমাৰ বিভিন্ন দিশেদি মানে আপোনাৰ এতিয়া সমস্যা আহি পৰিছে দিয়কচোন, কিন্তু যিটো মানে কি উদ্দেশ্য আছিল তেওঁলোকৰ, বা গাঁৱে ভূঞে যিটো মানে কি তেওঁলোকৰ মানে আমাৰ ল'ৰাখিনি বা সমাজখন কেনেকৈ ভাল কৰিব পাৰি, কেনেকৈ আগুৱাই নিব পাৰি, এই এটা চেষ্টা তেওঁলোকৰ আছিল। আৰু তাৰ কাৰণে আমি আকৃষ্ট হৈছিলোঁ অলপ, আৰু মানে সেইটো কাৰণে তেওঁলোকৰ লগত অলপ কামখিনি কৰি দিছিলোঁ। বা তাৰপিছত মই 96ত মই অৱশ্যে মোক প্ৰশাসনৰ বেছিলাক, মই অভাৰগাঁৱতে কৰি আছিলোঁ কামখিনি, অভাৰগাঁৱতে কামখিনি কৰি দি আছিলোঁ তেওঁলোকৰ লগত। তাৰপিছত মোক যেতিয়া 96ত মানে মই পুলিচৰ ওচৰত মানে পুলিচে মোক মানে গম পালাক যে এই আলফাৰ কাম কৰি আছে, বিচাৰ পিছতে মই অলপ পলাই থাকিব লগা হ'ল, জানেতো আলফা পুলিচে বিচাৰি পলাই থাকে। আৰু ঠিক তেনেকৈ থাকিলোঁ, থাকি কিনে আপোনাৰ মই 99ত মানে সমাপ্ত কৰিলোঁ সেই পৰ্যায়টো। মানে কি আৰু তেতিয়া সময় অৱশ্যে 99ত 2000ত থকা পৰিৱেশ নাই অসমত। আপুনি 99ত আত্মসমৰ্পণ কৰিলে, অৰ্থাৎ আপুনি আলফা এৰি দিলে। এটা সময়ত আলফাৰ আদৰ্শৰ প্ৰতি আকৃষ্ট হৈ আপুনি আলফাত যোগদান কৰিছিল। 99ত 1999 চনত আপুনি আলফাত ত্যাগ কৰি আপুনি আত্মসমৰ্পণ কৰিলে, কিন্তু আলফাৰ প্ৰতি যিটো আদৰ্শ লৈ পেলাই আপুনি আলফাত যোগদান কৰিছিল, সেই একে আদৰ্শ আপুনি আজিও দেখিবলৈ পায়নে, নে পাৰ্থক্য দেখে আপুনি? এতিয়াতো পাৰ্থক্য দেখিবলৈ পাওঁ। যিখিনি মানুহ এতিয়া বৰ্তমান আহি আছে, তেওঁলোকেতো নিজক লৈ ব্যস্ত হৈ থাকে। বাকী যিখিনি আজি যিখিনি মানে খাটি খোৱা হৈ আছে আলফা সদস্য, যথেষ্ট ত্যাগ স্বীকাৰ কৰা মানুহ আছে, যথেষ্ট প্ৰশাসনিক ট্ৰেইনিং ল'ৰা আছে, তেওঁলোকে আজি দুবেলা দুমুঠিৰ কাৰণে চিন্তা কৰিব লগা হৈছে। আৰু কিছু তেনেকুৱা নেতাই আজি তেওঁলোকে মানে ৰাজকীয় সুবিধা লৈ তেওঁলোকে বাস কৰি আছে। কিছু আজি আমাৰ মানে মন নিচিনাই নহয়, মোত কৰি আকৌ দুদৰ্শ নেতা মানে সক্ৰিয়ভাৱে প্ৰশিক্ষণ পাতি আদি লৈ আজি খেতি কৰি বাচি থাকিব লগা হৈছে। আজি চাওক, BTCত আপুনি BLT জন্ম হৈছিল, BTCত BLT জন্ম হোৱাৰ লগে লগে আপোনাৰ যিখিনি ডেভেলপ হৈছে BTCত, তেওঁলোকে BLT এৰি অহাৰ লগে লগে জাতিটোৰ যিখিনি ডেভেলপ হৈছে, আজি NDFB মানে অস্ত্ৰ এৰি গুচি আহিল, জাতিটোৰ যিখিনি ডেভেলপ হৈছে। আলফাই আমাৰতো গোটেই অসমখনত আছিল, গতিকে আমাৰ যদি সংগঠনে এই জাতিটোৰ আমাৰ কি ডেভেলপ হ'ল, কি ডেভেলপ কৰলাক, বাকি যিখিনি পৰি আছে লৰা পৰি আছে আজিৰ তাৰিখত গতিকে আমাৰ যিখিনি ইটাও নেতৃস্থানীয় আছে ব্যক্তি তেলা মোক মানে কি মই আজি নেমুই দি স্বাৱলম্বী মই তেওঁলোকৰ পৰা সহায় সহযোগ নিবিচাৰো মই কেতিয়াবা বিপদত পৰিলে মই সহায় কৰিলে হল মই ইকোনমিক সাইডত তেওঁলোকৰ পৰা সহায় নিবিচাৰো কিন্তু এনেকা লৰা আছে কিছুমান গাঁৱে ভূঞে আমাৰ তেওঁলোকক তেওঁলোকে সহায় কৰক আজিও বিচাৰক তেওঁলোকে এতিয়া যেটো কথাটো উলাইছে আলোচনা কথাটো যেটো উলাইছে যে এতিয়া কেন্দ্ৰীয় চৰকাৰ ৰাজ্য চৰকাৰৰ হৈতে আলফাক আলোচনাৰ প্ৰক্ৰিয়া লৈ অনাৰ প্ৰচেষ্টা চলি আছে ইতিমধ্যে কেবালয়লৈ বৈঠক হৈ গৈছে আলফাৰ হৈতে কেন্দ্ৰীয় চৰকাৰ ৰাজ্য চৰকাৰ আলোচনাৰ প্ৰসংগত এতিয়া যদিহে আলোচনা ফলপ্ৰসূ হয় ভবাধৰণে যদি আলোচনা প্ৰক্ৰিয়া সম্পূৰ্ণ হৈ যায় সমাপ্ত মিন সম্পূৰ্ণ যদি হৈ যায় আলোচনা প্ৰক্ৰিয়াটো সেই আলোচনা প্ৰক্ৰিয়াৰ পৰা অসমবাসীৰ কি লাভ হ'ব বুলি আপুনি ভাবে আৰু আলোচনা প্ৰক্ৰিয়া যেটো চলি আছে আৰু কেবাখন হৈতে বৈঠক হ'ব সেই বৈঠকসমূহ হ'লে পৰৱৰ্তী বৈঠকসমূহ হ'লে আলফা নেতৃত্বক আপুনি কি আহ্বান জনাব যাতে জাতিটো আমাৰ ভালকে জিয়াই থাকে অসমখন উন্নতি হ'ব হয় যাতে আৰু আমি যাতে পংগু হৈ নাযাওঁ হেতু প্ৰতি লক্ষ্য ৰাখি তেওঁলোকে আলোচনা কৰক অসমখন উন্নতি কৰক তেওঁলোকে আৰু কাৰণ আমাৰ যি নিউ জেনেৰেশ্যন আহি আছে যাতে আমাৰ এনেকুৱাকে ভুগবা নালাগা নহয় আমি সমস্যাত ভুগবা লাগা নহয় তেওঁলোকেও গতিকে সেই বিষয়ে মত কৰি আৰু বহুত অভিজ্ঞ ব্যক্তি আছে আমি মানে গতিকে তেওঁলোকে এটা সুস্থিৰভাৱে এটা চিন্তা কৰক কৰি আলোচনা কৰি যি আলোচনাত ভাল হয় কিন্তু আপনার যে সার্বভৌমত্বক লয়ে যদি আমি বহি থাকো মানে মই এটা ভাল গতি পাব যে মই দেখা পোৱা নাই কিন্তু নেমু খেতি কৰি বহুকেজন লোকক সংস্থাপন দিছে বিশ্বজিত কলিতাই আমি গুটে কথাখিনি পাতিলো আপোনাৰ পৰা যে নেমু খেতি কৰি পৰিয়াল চলিব পাৰিনে নাই কিয় আপুনি AK47 এৰি বোলা বাৰুদ এৰি আজি নেমু হাতত লৈছে আপুনি এতে কি ধৰণৰ জীৱন যাপন কৰিছে সকলো আমি পাতিলো এটা যি সকল উঠি অহা প্ৰজন্ম বহুতে চাকৰিমুখী চাকৰি এটা সকলোকে লাগে কাৰণ জীৱনটা নিশ্চিত থাকে চাকৰিটো থাকিলে যে আমি দৰমহা মাহে মাহে পাই থাকিম কিন্তু সকলোৰে ভাগ্যত চাকৰি নাথাকে বা কিছুমানে চাকৰি কৰিব নিবিচাৰেও নিজাববীয়াকৈ কিবা এটা কৰিম বুলি ভাবে তেওঁলোকে যদি হে নেমু খেতি কৰিব বিচাৰে আপুনি কি আহ্বান জনাব বা পৰামৰ্শ কি দিব আপুনি তেওঁলোকে নেমু খেতি কৰক কিন্তু প্ৰথম টাইম আমাক মানে বজাৰখন তেওঁলোকে লওক বজাৰখন লোৱাৰ পাছত মানে কি যদি খেতিটো আৰম্ভ কৰে আজিকালি যদি আমি মানে কি হয় বজাৰখন যদি না পাও তেতিয়ালে ডিপ্ৰাইভত ভুগবা লাগা হয় আমিও ডিপ্ৰাইভত ভুগিছো কিন্তু আমি বহুত জীৱনটো সংগ্ৰাম কৰি আইছো যথেষ্ট কষ্ট কৰিছো জীৱনৰ যাৰ কাৰণে আমি এৰি দিয়া নাই কামখিনি কিন্তু আমাৰে মনত মাঝে মাঝে লাগে যে খেতিটো নকৰো নেকি এটা এৰি দিম নেকি যেতিয়া কম দাম পাও আমি তেতিয়া আমাৰ এনেকুৱা ইচ্ছা আছে গতিকে আজিৰ যদি নতুন প্ৰজন্মই ঠিক তেনেকুৱা সমস্যাত সন্মুখীন হয় তেতিয়ালৈকে কম সময়ৰ ভিতৰতে এৰি দিব গতিকে আমাক মানে মই তাৰ আগতে সেইকাৰণে প্ৰথম মই চৰকাৰকে আহ্বান জনাও অতি সোনকালে অতি শীঘ্ৰেই আমাক যেটা নেমুৰ বাগানখন আমি যেটা মানে কম সময়ৰ ভিতৰত বজাৰখন পাও যদি বজাৰখন পাও আজিৰ প্ৰজন্মই যদি নেমু খেতি কৰে 1 বিঘা মাটি যদি একজন লৰাই 1 বিঘা মাটি কৰে বেছি কৰিব নালাগে 1 বিঘা মাটি কৰে যদি তেও আৰামত ধুনিয়াকে চলি থাকিব পাৰিব আৰু এই ধৰণে সহস্ত্ৰ বিদ্ৰোহৰ পন্থা এৰি থৈ আহি আজি হাতে কামে লাগি এখন সোণৰ অসম গঢ়াৰ প্ৰচেষ্টা হাতত লৈছে এগৰাকী বিশ্বজিত কলিতাই যাৰ বিশ্বজিত কলিতা যাৰ নেমু বাগানখন আমি দেখুৱাৰ চেষ্টা কৰিলো যাৰ জীৱনৰ সংগ্ৰাম আমি কিছু আপোনালোকক এই ছুটি অনুষ্ঠানৰ জৰিয়তে দেখুৱাৰ শুনোৱাৰ চেষ্টা কৰিলো আজি তেওঁ দেখিবলৈ পাইছে হাতত নেমু এটা সময়ত তেওঁৰ হাতত আছিল AK47 গোলা বাৰুদ আজি নাই আজি তেওঁৰ হাতত আছে নেমু আৰু নেমু খেতি কৰি আজি তেওঁ পৰিয়াল পোহপাল দিছে খুব সুন্দৰকৈ তেওঁ আদৰ্শ দেখুৱাইছে সমাজখনৰ বাবে আৰু উঠি অহা প্ৰজন্মলৈ আহ্বান জনাইছে যে যদি নেমু খেতি কৰিব বিচাৰিছে বহুত বেছি নালাগে এবিঘা মাটিটো যদি নেমু খেতি কৰে আপুনি কোনো কষ্ট নকৰি বহিৰাজ্যলৈ কোনো শ্ৰমিকৰ কাম বিচাৰি নগৈ এই অসমৰ মাটিতে থাকি ঘৰতেই থাকি আপুনি খুব সুন্দৰকৈ এটা পৰিয়াল পোহপাল দি নিজে খুব সুন্দৰকৈ চলিব পাৰে আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত